সমগ্র রাজ্যের নগাঁওতো উদযাপন করা হয়েছে বড়দিন। নগাঁওর ঐতিহাসিক গির্জাঘরতো আরম্ভ হয়েছে সমূহীয়া প্রার্থনা। 1845 সনতে স্থাপন হওয়া নগাঁওর খ্রিস্টান পত্রীর গির্জাঘর দেখা পাওয়া গেছে এক উৎসবমুখর পরিবেশ। প্রথমতে তো মই আপোনালোকক বৰদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ তথা নববৰ্ষৰ। আজি বৰদিন, আজি পবিত্ৰ দিন। আমি গোটেই বিশ্বৰ লগতে আজি আমিও নগাঁও বাপ্তিষ্ট মণ্ডলীয়ে আজি আমি প্ৰভু যীশুৰ জন্মদিন উদযাপন কৰিছোঁ। আৰু এই ক'ব বিচাৰিছোঁ, আজিৰ পৰা 2023 বৰ্ষৰ পূৰ্বে ঈশ্বৰে এই মানৱ জাতিক উদ্ধাৰৰ বাবে তেওঁৰ একমাত্ৰ পুত্ৰ প্ৰভু যীশুক এই জগতলৈ পঠিয়ালে, যাতে যিকোনো তেওঁ বিশ্বাস কৰিব তেওঁ নষ্ট নহ'ব কিন্তু অনন্ত জীৱন পাব। আৰু তেওঁ যি প্ৰেমৰ বাণী আমাক দি থৈ গ'ল, আৰু ঠিক তেনেদৰে আজি গোটেই বিশ্বই এই মানৱ জাতিয়ে যাতে প্ৰেমেৰে মিলেৰে শান্তি সমৃদ্ধিৰে যাতে বাস কৰিব পাৰে, মিলেৰে থাকিব পাৰে, এয়ে আমাৰ সমগ্ৰ বিশ্ব তথা নগাঁওবাসী ৰাজ্যলৈ আমাৰ আবেদন। এতিয়াতো আমাৰ 10:30 বজাৰ পৰা প্ৰাৰ্থনা গীৰ্জা অনুষ্ঠিত হৈ আছে, আৰু লগতে সন্ধিয়া আমাৰ যি গস্পেল নাইট প্ৰগ্ৰাম, আপোনাৰ আমাৰ যিটো ধৰ্মীয় গীতৰ ওপৰত সন্ধিয়া 5:30 বজাৰ পৰা অনুষ্ঠিত হ'ব। আৰু বিশেষ তেনেকুৱা একো নাই। আৰু সন্ধিয়া ধৰক আমাৰ নগাঁওবাসী সকলোৱে জানে আৰু সকলোৱে তেওঁবিলাকে মৰম দিয়ে, আৰু প্ৰত্যেক বছৰৰ দৰে আজিও আহিব বুলি আমি আশা বা বিশ্বাস আমি ৰাখিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, আসাম এক্সপ্ৰেছ 24।